এই গাঁওখনত পানী দিয়ে তেতিয়া কেনেকৈ পানী ফিল্টাৰ হয় জানেনে? একে অসমীয়া লিখিব দে ছাৰে, কিমান ধুনীয়াকৈ লিখে চাব দেই। এইটো জল জীৱন মিছন, আৰু এইফালে কি হ'ব ঘৰে ঘৰে, আৰু এইফালে চলি আছে মটৰ। এইটো ষ্টাম্প মাৰিছে কিচালত। তো ছত্ৰপতি শিৱাজীৰ ওচৰত ৰৈ আছোঁ, দেখিছে? মানে ব্ৰিটিছৰ দিনতে বনোৱা এটা মূৰ্তি হয়, খুব ধুনীয়াকৈ খুব ডিটেইলিঙত বনাইছে। আপোনালোক ওচৰৰ পৰা দেখাম বাৰু, কিন্তু পোনপ্ৰথমে আমি আহিছোঁ মানে এইফালে কেমেৰা ছবি আঁকিবলৈ আহিছোঁ, এটা পানী টেংকি ছবি আঁকিম। তো কি কি ছবি আঁকিম সকলোখিনি আপোনালোকক ভিডিঅ'ত দেখাম, গতিকে বহুত ইণ্টাৰেষ্টিং হ'ব। আৰু মানে আমি এইটো পানী টেংকিতে মানে ধুনীয়াকৈ মানে ছবি আঁকিব লাগিব ৱালতে, আৰু ইয়াতে মই এটা মানে আউটলাইন বনালোঁ। এতিয়া মানে ব্ৰাছ কালাৰ চব লৈ আহিছোঁ, ধুনীয়াকৈ ছবি আঁকি যাম। আৰু এইফালে দেখিছে আপোনালোকে ডাঙৰ পানী টেংকি এটা আছে, আৰু ষ্টাৰ্ট কৰি দিওঁ। আৰু মোৰ ছবিখন মানে হাতখন মানে কমপ্লিট হৈ গ'ল, আৰু এতিয়া মানে আউটলাইনটো দিলেহে মানে সম্পূৰ্ণ ছবিখন ধুনীয়াকৈ ওলাই পৰিব। যি কি নহওক, আমি অলপ পানী টেংকিটো ভিতৰলৈ গৈ চাওঁ, কেনেকুৱানো কিনো চলি থাকে চাওঁগৈচোন। আৰু এইটো পানী টেংকি মানে বহুত ধুনীয়াকৈ সজাইছে, এইবিলাক ফুল চুল কিবা কিবি লগাই দিছে। তাৰপিছত ভিতৰলৈ সোমাই যাওঁগৈ। মানে ইয়াতো এখন ছবি আঁকিব ছাৰে, মানে এখনত আঁকিব, মোৰো মানে সহযোগ কৰিব লাগিব, তেতিয়া সোনকালে মানে ছবিখিনি কমপ্লিট হ'বগৈ। আৰু আমি ওপৰলৈ উঠি গৈ কিনে চাওঁগৈ, এইফালে হ'ল পানী টেংকিটো, ইয়াতে বালি চালি কিবা কিবি আছে, আৰু এনেকৈ মানে পানীখিনি মানে ফিল্টাৰ হৈ যায়। আৰু তো এনেকুৱা ধৰণৰ মানে মটৰ চটৰ চলি থাকে, সেইকাৰণে শব্দ ওলাইছে, তো ফিল্টাৰ হৈ যায় মানে। আৰু এইফালে চলি আছে মটৰ, সেইবিলাকতে মানে পানী ফিল্টাৰ হৈ ওলাই থাকে। আৰু মোৰ বস্তুটো কমপ্লিট হৈ গ'ল, সেইফালে হাত ধোৱা ছবি এটা আঁকি দিলোঁ। হাত ধুব লাগে মানে সঘনাই, আৰু এইফালে লিখি দিয়া হ'ব যে মানে সঘনাই হাত ধুব লাগে বুলি, কাৰণ এইটো হ'ল বাথৰুম। আমাৰ এইফালে এইটো ছাৰে ধুনীয়াকৈ এটা মানে পানী খাই থকা আঁকি দিলে, আৰু এতিয়া চাহ খোৱা সময়, তো চাহটো খাই লৈছোঁ, তেতিয়া অলপ জ'চটো পাম আৰু ধুনীয়াকৈ আঁকিম। আমাৰ ছবিকেইটা মানে সম্পূৰ্ণ হৈছে গাঁও, এতিয়া মানে ধুনীয়াকৈ অসমীয়া লিখিব দে ছাৰে, কিমান ধুনীয়াকৈ লিখে চাব দেই। এইটো জল জীৱন মিছন, আৰু এইফালে কি হ'ব ঘৰে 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 বিশুদ্ধ খোৱা পানী। আৰু যেতিয়া মানে গাঁওখনত পানী চাপ্লাই হয়, মানে পানী টেংকিৰ পৰা যেতিয়া মানে এই গাঁওখনত পানী দিয়ে, তেতিয়া কেনেকৈ পানী ফিল্টাৰ হয় জানেনে? চাওক, এইবিলাক পানী ফিল্টাৰ হৈ আছে, এইখিনি পানী মানে এইবিলাক ফিল্টাৰ হৈ আছে চব পুৰা মানে। এইফালে এখন ধুনীয়া মানে গামোচা বনাই দিছে মানে সেইটো বাথৰুমতে, আৰু এইফালে হাত ধোৱা তাতে মানে গামোচা বনাই দিছে, আৰু এইফালে দিছে নে এইটো ষ্টাম্প মাৰিছে কিচালত, যোগাৰ ষ্টাম্প হয়। গামোচা ফুলখিনি মানে ধুনীয়াকৈ গামোচা ফুল দি দিয়া হৈছে, যাতে হাত চাত ধুই মানে এখন গামোচাতে হাত মোহাৰিব পাৰে। আৰু আমাৰ লিখাখিনি মানে বহুতখিনিয়ে কমপ্লিট হৈ গ'ল, আপোনালোকে জনাবচোন কেনেকুৱা হৈছে কমেণ্ট বক্সত। প্ৰথমতে মানে এইখিনি হৈ গ'ল এইটো ছাইডৰ, আৰু আছে এইফালে অকণমান লিখিবলৈ। সময় প্ৰায় 4টামান বাজিছে আৰু আন্ধাৰ হ'বলৈ হ'ল, তাৰ আগতে আপোনালোকক ছবিখিনি মানে কি কি আঁকিলোঁ আজি দেখাম বাৰু। আৰু আপোনালোকক জনাই দিওঁ যে আপোনালোকে যদি কোনোবা ছবি ৰিলেটেড মানে ছবি আঁকোৱাবলৈ যদি বিচাৰে, তেনেহ'লে আপোনালোকক কণ্টেক্ট নাম্বাৰ দিছোঁ, আপোনালোকে যোগাযোগ কৰিব পাৰে। যেনেকুৱা ধৰণৰ ৱাল পেইণ্টিং হওক বা আপোনালোকৰ পৰ্ট্ৰেইট হওক, সকলো ছবি অঁকা হ'ব, আপোনালোকে যোগাযোগ কৰিব পাৰে। আবেলি হ'ল গৈ আৰু আমাৰ ছবি আঁকিও আজি কমপ্লিট হ'ল গৈ। আপোনালোকক কণ্টেক্ট নম্বৰ দিলোঁ, আপোনালোকে কোনোবাই যদি ছবি আঁকোৱাবলৈ বিচাৰে তেনেহ'লে যোগাযোগ কৰিব পাৰে ধুনীয়াকৈ। আৰু আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ, যদি মোক নতুনকৈ কোনোবাই দেখিছে তেনেহ'লে আপোনালোকে মোৰ ফেচবুক পেজখন ফ'ল' কৰি ল'ব, আৰু ইউটিউবত যদি চাই আছে মানে ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰি ল'ব। আৰু তো নতুন এটা ভিডিঅ'ত লগ পাম, ধন্যবাদ।